नमस्कार मरम छात्र छात्री आशा कर सकते भले आसा आज भिडिओ जरिए एस सी आर टी आको प्रस्तुत कर चतुर्थ श्रेणी स्वाईकन समल नंग दुई थका गणित विषय तो आलोचना करासन देरी नक भिडिओ आरम्भ कर मूल भिडिओ जो आगे तुम लोग अनुरोध चेनेल नतुन आनेल तो सबसक्राइब कर रखा और भिडिओ भल लगिले लाइक करते सकता थकिले कमेन्ट कर प्रथम कि दिखे विषय गणित शिकीम आम पाठ दिख ओजन और आयतन धारणा तुम लोग तृतीय श्रेणी पुनर आलोचना करते तृतीय श्रेणी तीन पाठ पढ़ा दैर्घ्य ओजन और आयतन ये तीनटे आको पुनर आलोचना कर तुम लोग मन आसने ना ये जानवे प्रथम कि दिखे दिख तुम लोग इतिम्य दिख जुखले शिकीसा आसन आको यार मन पेलाओ जिको बस्तु एट दिख जुखले कि ला है स्केलडाल ला है स्केलडाल जरिए दिख जोखा है ऊपर कि ऊपर दग सेंटीमिटार और तलर इंच दग आज इतने लिखा सी एम मान सेंटीमिटार और इंचेस मान इंच इते दुधरण जुख इतना ऊपर छवि कि बुझिशा इते ऊपर छवि कि बुझे पेन्सिलडाल दिख छः सेन्टिमिटार नए शून्यर पर आरम्भ कर छे ये छः सेन्टिमिटार यदि तुम तुम लोग कलम पेन्सिल रबर आदि दिख जुखि लर तलिका लिखा पूर करते सकोरे एक नब पे कारण तुम कलम तो दैर्घ्य विचार से तुम पेन्सिलडाल दैर्घ्य विचार से रबर तो दैर्घ्य विचार से बेलेग बेलेगो हम पे एट अनुमानिक क्या मैं जुखि कैसा कलम तो मोर कलम तो चौध सेन्टिमिटार पेन्सिलडाल ऊर सेन्टिमिटार मैं एक बारे नतुन तबर तो पाँच सेन्टिमिटार तार पता तुम गणित कितब दिख और बहल जुखि लिखा इतना गणित कितब स्केलडाल जुखि लबा गणित कितब दिघे कि आठाईस सेन्टिमिटार और बहल एकुश सेन्टिमिटार इतना दीघर हिसाब सेन्टिमिटार मीटार किलोमीटार एकक हिसाब से व्यवहार करा है भलदरे जान एक मीटार समान समान एश सेन्टिमिटार एक किलोमीटार समान समान एक हजार मीटार नाइबा यार उल्टा के दिखे एश सेन्टिमिटार समान समान एक मीटार और एक हजार मीटार समान समान एक किलोमीटार इतना तलर प्रश्न कईटार उत्तर करा तीन मीटार और बीस सेन्टिमिटार यूर जो कर लिख पारि ये तीन मीटार मानने श सेन्टिमिटार और बीस सेन्टिमिटार जो कर लिख मानव श बीस सेन्टिमिटार इतना चार मीटार और पंचाश सेन्टिमिटार कि लिखीम आम आगर ऊपर दौरे चार पंचाश सेन्टिमिटार इतना 20 मीटर सेन्टिमिटार लगे कि हम 20 पूरण 100 सेन्टिमिटार कि हम 2000 सेन्टिमिटार इतना 5 किलोमीटर मीटर लगे कि लगे 5 1000 पूरण कर हम 5000 मीटार इतना क्रियाकलाप दिखे कागज व्यवहार कर चिला बनवा और चार रंगे रंग चिला रंग करा चिला तुम लोग इतिम्य देखी चिला एन कागजे धुनिया के बनाय और ताते चार रंग व्यवहार करा इतना चिला समल मैं जी समल तुम लोग और ये जमा दी लगे समल पिने गाँठी आलपिने हक स्टेपलार पिने हक तारे गाँठी शिक्षक जमा दिबा कि रंग व्यवहार करा लिखा रंगा नीला हालधिया सेजिया यूर कौन धरण रंग व्यवहार कर लिखि दिबा तुम लोग विभिन्नजने बेलेग बेलेग रंग व्यवहार करा और चिला काकबर जोखिबा चिला काकबर कि सेन्टिमिटार आज जोखि लिखि दिबा ताते इतना टुका दिछि अभिभावक किनार रंगर सलनी घरते पा विभिन्न
গছৰ পাত আৰু ফুলৰ ৰঙেৰে ৰং কৰিবলৈ দিব পাৰিব। আৰু তোমালোকে কিনা ৰঙৰ পৰিৱৰ্তে আমি প্ৰাকৃতিকভাৱে পোৱা ৰংবোৰ ব্যৱহাৰ কৰিব পাৰা, যেনে সেউজীয়া ৰং ব্যৱহাৰ কৰিবলৈ বিভিন্ন পাতৰ সহায় ল'ব পাৰি। বিভিন্ন পাতৰ দ্বাৰা আমি সেউজীয়া ৰং কৰিব পাৰোঁ। এইদৰে বিভিন্ন ফুলৰ পৰাও ৰং হয়, আমি এইবোৰ ব্যৱহাৰ কৰি ৰংবোৰ কৰিব পাৰোঁ। ওজন দৈৰ্ঘ্য গল, এতিয়া আহিল ওজন অনুমান কৰা আৰু কোনটো গধুৰ কোনটো পাতল লিখা। এইবাৰ কোনটো গধুৰ কোনটো পাতল অনুমান কৰি লিখিবা। ধৰা ইয়াতে দিছে কিতাপ আৰু কলম, এই দুটাৰ মাজত কোনটো গধুৰ তাতে এই টিক চিন দিবা। তেনে টিক চিন বা শুদ্ধ চিন ক'ত দিব লাগিব, ইয়াতে কিতাপত নে কলমত? কিতাপত। ঠিক আছে, কঁঠালটো আৰু আমটোৰ মাজত কোনটো গধুৰ? কঁঠালটো। শিল আৰু কাঠ পেঞ্চিলৰ মাজত কোনটো গধুৰ? শিল। ইটা আৰু ৰবৰৰ মাজত গধুৰ কোনটো? ইটা। ওজন জুখিবলৈ তুলাচনি নাইবা দগাপাল্লা ব্যৱহাৰ কৰা হয়, মনত ৰাখিবা। বিভিন্ন ধৰণৰ তুলাচনি তৃতীয় শ্ৰেণী কিতাপৰ 9 নং পাত্ৰত আছে। তৃতীয় শ্ৰেণীৰ এই 9 নং পাত্ৰত গৈ তাতে চাব পাৰিবা। তোমালোকে চাই লোৱাচোন, বস্তুৰ ওজন হিচাপ কৰিবলৈ সাধাৰণতে গ্ৰাম আৰু কিলোগ্ৰাম ব্যৱহাৰ কৰা হয়। জানি থোৱা 1 কিলোগ্ৰাম সমান সমান 1000 গ্ৰাম, মনত ৰাখিবা। নাইবা 1000 গ্ৰাম সমান সমান 1 কিলোগ্ৰাম। এতিয়া কি দিছে, ক নম্বৰ, কম পৰিমাণ পাতল বস্তু ওজন জুখিবলৈ ওজন ল'বলৈ গ্ৰামৰ দগা ব্যৱহাৰ কৰা হয়। 10 গ্ৰাম, 50 গ্ৰাম, 100 গ্ৰাম, 200 গ্ৰাম, 500 গ্ৰাম, এইবোৰ 1 কিলোগ্ৰাম, 1 কিলোগ্ৰামতকৈ কম। এতিয়া বেছি পৰিমাণ আৰু বস্তুৰ ওজন গধুৰ বস্তুৰ ওজন ল'বলৈ কিলোগ্ৰামৰ দগা ব্যৱহাৰ কৰা হয়। আগত গ'ল গ্ৰামৰ, গ্ৰাম 500 গ্ৰামলৈকে ডাঙৰ দগা থাকে, তাৰপিছত আৰু কিলোগ্ৰামৰ, বেছি বস্তু ল'লে গধুৰ বস্তু হ'লে কিলোগ্ৰামৰ দগাৰে এইদৰে জোখা হয়। 1 কিলোগ্ৰাম, 2 কিলোগ্ৰাম, 5 কিলোগ্ৰাম, 10 কিলোগ্ৰাম, 20 কিলোগ্ৰাম, এইবোৰ সাধাৰণতে আমি বজাৰলৈ গ'লে বস্তু কিনিলে এইবোৰ দগা দেখা পাওঁ দোকানীৰ তাতে। দোকানীয়ে ঋতুলক কিছুমান বস্তু জুখিবলৈ দিছে। বস্তুবোৰ মুঠ ওজন কিমান হিচাপ কৰোঁ আহা। আলু 1 কিলো জোক 1 কিলো, তাৰমানে দুবাৰ লৈছে, সেইকাৰণে কি হ'ল 2 কিলোগ্ৰাম। পিঁয়াজ লৈছে 1 কিলোগ্ৰাম আৰু 500 গ্ৰাম, কিমান হ'ব 1 কিলো 500 গ্ৰাম। চাউল 2 কিলো জোক 2 কিলোগ্ৰাম, 2 কিলোগ্ৰাম 2 কিলোগ্ৰাম জোক কৰিলে কিমান হ'ব 4 কিলোগ্ৰাম। এতিয়া বুট লৈছে 500 গ্ৰাম আৰু জোক 200 গ্ৰাম, কিমান লৈছে বুট 700 গ্ৰাম। এতিয়া এইবোৰ ইয়াতে লিখি দিবা। আলু 2 কিলোগ্ৰাম 0 গ্ৰাম, পিঁয়াজ 1 কিলোগ্ৰাম 500 গ্ৰাম, চাউল 4 কিলোগ্ৰাম 0 গ্ৰাম, বুট 0 কিলোগ্ৰাম আৰু 700 গ্ৰাম, এইবোৰ যোগ কৰিলে কিমান হ'ব 8 কিলোগ্ৰাম আৰু 200 গ্ৰাম। হিচাপ কৰা, 3 কিলোগ্ৰাম বস্তুৰ ওজন জুখিবলৈ 1 কিলোগ্ৰামৰ দগা কেইটা হ'ব? 1 কিলোগ্ৰামকৈ যদি 3 বাৰ লোৱা কিমান হ'ব 3 কিলোগ্ৰাম, তেনেহ'লে ইয়াত কি লিখিব লাগিব 3টা দগা লাগিব। 2 কিলোগ্ৰামৰ বস্তুৰ ওজন জুখিবলৈ 500 গ্ৰামৰ দগা কেইটা লাগিব? 2টা 500 গ্ৰাম একলগ হ'লেহে 1 কিলোগ্ৰাম হয়, তেতিয়াহ'লে 2 কিলোগ্ৰাম লাগিলে কিমান লাগিব 4টা দগা লাগিব। ঠিক এইদৰে 3 নম্বৰ, 20 কিলোগ্ৰামৰ বস্তুৰ ওজন জুখিবলৈ 10 কিলোগ্ৰামৰ দগা কেইটা লাগিব? 10ক 2 দি পূৰণ কৰিলে কিমান হয় 20, তেনেহ'লে কিমান হ'ব 2টা দগা লাগিব। 250 গ্ৰাম বস্তুৰ ওজন জুখিবলৈ 50 গ্ৰামৰ দগা কেইটা লাগিব? 50 গ্ৰাম বা 250ক 50ৰে যদি হৰণ কৰা, ভাগ কৰা, কিমান হ'ব 5 বাৰ যাব, তেনেহ'লে ইয়াতে কেইটা হ'ব দগা 5টা। তোমালোকে ঘৰত এসপ্তাহৰ বাবে বজাৰৰ পৰা অনা বস্তুৰ তালিকা এখন প্ৰস্তুত কৰা। মা দেউতাকক সুধি লোৱা, প্ৰত্যেকে নিজৰ মা দেউতাকক সুধি ল'বা, কাৰণ মা দেউতাকে বজাৰৰ পৰা বস্তুখিনি লৈ আহে, সেই বস্তুখিনি শুনিহে লিখিবা। এসপ্তাহৰ বাবে তোমালোকৰ কিমান বস্তুৰ প্ৰয়োজন হয়, ইয়াতে এটা থুলমূলকৈ এটা হিচাপ দিয়া হৈছে তালিকা। ধৰি লোৱা 1 কেজি কৰি যদি চাউল, 1 কিলোগ্ৰাম চাউল যদি প্ৰত্যেক দিন লাগে, আমি কি লিখিব পাৰোঁ, চাউল 7 কিলোগ্ৰাম,
0 গ্রাম, মসুর ডাইল 1 কিলোগ্রাম 0 গ্রাম, আলু 3 কিলোগ্রাম 0 গ্রাম, নিমক 1 কিলোগ্রাম, পিয়াজ 500 গ্রাম। এইদরে যদি লিখো আমার ইয়াতে মোট কিমান হবো 13 কিলোগ্রাম 0 গ্রাম। এইদরে তোমালোকে বজারৰ পৰা অনা অন্য সামগ্ৰীৰ এখন সাপ্তাহিক তালিকা প্ৰস্তুত কৰিব পাৰা। তেনেহলে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এতিয়া আমি পাম আয়তনৰ হিচাপ। ওজন গল, এতিয়া আহিল আয়তন। ছবি চাই উত্তৰ লিখা। এক নম্বৰত কি দিছে, দুটা বটল দিছে, বটল এক বটল দুই। তাৰপিছত দিছে কোনটো বটলত বেছি পানী ভৰাব পাৰি। ইয়াতে দেখিলে গম পাব পাৰি আমি বটল লওঁ দুই বেছি পানী ভৰাব পাৰি, তেনেহ'লে কি লিখিম ইয়াতে বটল দুইত। দুই নম্বৰ কি দিছে, কোনটো পাত্ৰত কম পানী ধৰিব, চালেই গম পোৱা যায় গিলাচটোত কম পানী ধৰিব, তাৰমানে পাত্ৰ একত। তিনি নম্বৰ, বটল এটা দিছে, বটল দুই বটল তিনি, ইয়াতে আস্থানীয় দিছে কোনটো বটলত আটাইতকৈ বেছি পানী আছে, বটল ন তিনিত। তাৰপিছত দিছে কোনটো বটলত আটাইতকৈ কম পানী আছে, একেবাৰে প্ৰথমটো তাৰমানে এক নম্বৰত কম পানী আছে। তাৰপিছত বটল ন দুইত থকা পানীৰ আয়তন বটল একৰ পানীৰ আয়তনৰ ডেৰ গুণ, কিমান হ'ব দুগুণ। জুলীয়া নাইবা পনীয়া বস্তুৰ আয়তন মিলিলিটাৰ নাইবা লিটাৰত জোখা হয়। ইয়াত জোখা হয় মিলিলিটাৰ বা লিটাৰত। এক লিটাৰ হন হন 1000 মিলিলিটাৰ, নাইবা 1000 মিলিলিটাৰ হন হন 1 লিটাৰ। তলৰ উদাহৰণটো চাই লোৱা, 2 লিটাৰ হন হন 1000 মিলিলিটাৰ যোগ 1000 মিলিলিটাৰ হন হন কি হ'ব, এইটো হ'ল 2 লিটাৰ। হন হন কি হ'ব, 2 পূৰণ 1000 মিলিলিটাৰ হন হন 2000 মিলিলিটাৰ। আমি যোগ কৰিও ওলাব পাৰোঁ, পূৰণ কৰিও ওলাব পাৰোঁ। এতিয়া 3 লিটাৰ একেই, 3 লিটাৰ হন হন 1000 মিলিলিটাৰ যোগ 1000 মিলিলিটাৰ যোগ 1000, তাৰমানে 3 বাৰ যোগ কৰিব লাগিব, তেতিয়া আমি 3000 মিলিলিটাৰ পাম, বা 3 1000 মিলিলিটাৰে পূৰণ কৰিলে 3000 মিলিলিটাৰ পাম। অৰ্থাৎ লিটাৰত, অৰ্থাৎ লিটাৰক মিলিলিটাৰত প্ৰকাশ কৰিবলৈ 1000ৰে পূৰণ কৰিব লাগিব। আকৌ ঠিক কেতিয়াবা আমি মিলিলিটাৰে ভাগো কৰিব লাগে যদি আমি অংকটো তেনেকুৱা পাওঁ। এতিয়া কি দিছে, আকৌ 3 লিটাৰ 250 মিলিলিটাৰ যোগ কৰিব দিছে। 3000 মিলিলিটাৰ যোগ 2250 মিলিলিটাৰ হন হন কিমান হ'ব, 3250 মিলিলিটাৰ। এতিয়া নিজে কৰা, 2 লিটাৰ 750 মিলিলিটাৰ কিমান হ'ব, সমান সমান দিছে, কিমান হ'ব 2750 মিলিলিটাৰ। 4 লিটাৰ 300 মিলিলিটাৰ কি হ'ব, কিমান হ'ব 4300 মিলিলিটাৰ, এইদৰে লিখি দিবা। জুলীয়া বস্তুক লিটাৰ বা মিলিলিটাৰত জোখা হয়, আৰু ইয়াত দুটা পাত্ৰ আছে, এটা হৈছে 250 মিলিলিটাৰ, এইটো হৈছে পাত্ৰ ক, আৰু এটা আছে 2 লিটাৰ, এইটো আছে পাত্ৰ খত। এতিয়াও ওপৰৰ ছবি চাই, ছবি দুটা চাই তলৰ প্ৰশ্ন উত্তৰ কৰা। এক নম্বৰত কি আছে, ক পাত্ৰত কিমান গাখীৰ ধৰে, ইয়াতে লিখা আছে 250 মিলিলিটাৰ, আমি ইয়াতে লিখি দিম 250 মিলিলিটাৰ। খ পাত্ৰত কিমান গাখীৰ ধৰে, 2 লিটাৰ। কোনটো পাত্ৰত বেছি গাখীৰ ধৰে, দেখিলে গম পোৱা যায় পাত্ৰ খত। 4 নম্বৰ, খ পাত্ৰটো গাখীৰেৰে ভৰাবলৈ হ'লে ক পাত্ৰটোৰ কিমানবাৰ গাখীৰ ভৰাব লাগিব। এতিয়া আমি ইয়াতে ভাগ কৰিব লাগিব 2 লিটাৰ। এতিয়া 2 লিটাৰক 2000 মিলিলিটাৰলৈ ল'ব লাগিব, আৰু ইয়াক 250 মিলিলিটাৰে ভাগ কৰিলে 8 বাৰ পোৱা যাব, অৰ্থাৎ 4 নম্বৰ প্ৰশ্নৰ উত্তৰটো 8 হ'ব, বা 8 বাৰ লিখিব পাৰি। বস্তু পৰিমাণ, তাৰপিছত কি দিছে 4 নম্বৰ খত, পাত্ৰটো বস্তু পৰিমাণ
কি পরিমাণের পাত্ররে জুখিম কেবার লম। ইয়াতে বস্তুর নাম দিছে, পরিমাণ দিছে, আর কিহেরে জুখিম এইটা দিছে। পানি 4 লিটার পানি লৈছে, ইমান 4 লিটার। আর কি পরিমাণের পাত্রের জুখিম 1 লিটার, কেবার লম 4 বার। এইবার গাখির 2 লিটার 500 মিলিলিটার হলে কেবার লম 4 বার, 500 মিলিলিটার 4 বার পূরণ করিলে 2000 মিলিলিটার হব, তার মানে 2 লিটার। ঠিক এইদরে মিঠা তেল 1 লিটার। এতিয়া 500 মিলিলিটারে যদি আমি বা জোখো কিমানবার হব, 2 বার, তার মানে 2টা 500 মিলিলিটারে কি হয় 1000 মিলিলিটার, মানে 1 লিটার হয়। এতিয়া 5 লিটার কেরাসিন 1 লিটারে জুখিলে কিমানবার যাব, 5 × 1 = 5, তার মানে 5 বার যাব। এতিয়া পেট্রোল 7 লিটার 1 লিটারে জুখিলে কিমানবার জুখিব লাগিব, 7 বার, নহয়নে? মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ গণিত বিষয়ৰ সমলখিনি সম্পূৰ্ণ আলোচনা কৰা হ'ল। আশা কৰোঁ ভিডিঅ'টোৰ জৰিয়তে তোমালোকে উপকৃত হ'ব পাৰিবা। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, চেনেলটো নতুন হ'লে ছাবস্ক্রাইব কৰিবা, আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। শেষত সকলোৰে সুস্বাস্থ্য কামনা কৰি আজি এই ভিডিঅ'টো শেষ কৰিলোঁ। ধন্যবাদ। জয় অসম।